ব্যুটিফুল হয় আৰু স্পেশালি সানসেট আৰু সানরাইজ আই এম শিওর বহুত ধুনিয়া লাগিব। কিন্তু মোৰ লৰা আহা যোৱা কৰি থাকে কলেজলৈ, কলেজে মা চাহ আহিবাচোন বৰ ধুনীয়া আছে, হয় নে? ফটো ল'লে দে। নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ। প্ৰথমতে আপোনালোকক দেখুৱাইছোঁ এই সুন্দৰ পৰিৱেশ। বৰ্তমান বেলি মাৰ যাবলৈ বেছি সময় নাই, আপোনালোকক দেখুৱাইছোঁ এয়া ব্ৰহ্মপুত্ৰ নদী। এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী উত্তৰ গুৱাহাটী সংযোগী দলঙৰ যি এলিভেটেড কৰিডৰ, এই এলিভেটেড কৰিডৰত উপস্থিত আছোঁ। নতুনকৈ মুকলি কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰায় 15 দিন পূৰ্বে এই এলিভেটেড কৰিডৰ মুকলি কৰিছিল। এই এলিভেটেড কৰিডৰৰ পৰা এই নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিবৰ বাবে বহু সংখ্যক লোক উপস্থিত হৈ আজিও তাৰ ব্যতিক্ৰম নহয়। আজিও বহু সংখ্যক লোকক দেখিবলৈ পোৱা গৈছে, তেওঁলোকে আহি এখন ফটো লৈছে, ইয়াৰ সৌন্দৰ্যতা উপভোগ কৰিছে। তেখেতলোকৰ সৈতে কথা পাতিম এই মুহূৰ্তত। বাচ্চাকেইটাৰ লগত লৈ পাৰ্কত যোৱাটো অলপ মুকলিত আহি বহি অলপ নতুন বস্তু চাই ভাল লাগে। আপোনালোকে খুব ধুনীয়াকৈ ইয়াতে বহি খুব ধুনীয়াকৈ আপুনি সৌন্দৰ্য উপভোগ কৰি আছে। হয় হয়, সেয়ে আৰু, মানে বাকী দিনতো সময় পোৱা নাযায়, বাট আজি অলপ ট্ৰাফিকো কম আছে, 4টাই বাজিছে মাত্ৰ, আমি অলপ ওলাই আহিছোঁ, চাই ভাল লাগিছে। ভিৰ হোৱাৰ আগত অলপ গুচি যাম, বাট জগাটো ভাল লাগিছে আৰু। ইট ইজ ৰিস্কি বাট ইউনো অলপ উপভোগ কৰিছোঁ আৰু। The bridge being constructed and Daddy, the Brahmaputra river view. It's really like an eye feel very good here. Kopra hai se? Moi Guwahati re hoy. আজি প্ৰথম আহিছে? হয়, আজি প্ৰথম আহিছোঁ। কেনেকুৱা লাগিছে? পৰিৱেশটো ভাল লাগিছে একচুৱেলি। এটাটো হৈছে ট্ৰেফিক কনজেশ্যনটো বহুত কমিব এতিয়া, আৰু যিহেতু ব্ৰিজখন এবাৰ কমপ্লিট হ'লে নৰ্থ গুৱাহাটীলৈকে আপোনাৰ ৰুটৰ সেইটো কমি যাব ডিষ্টেঞ্চটো। তো যোনবোৰ মানে ডেইলি অফিচৰ কাৰণেও অহা যোৱা কৰে চবৰ কাৰণে মানে ভাল হ'ব তেতিয়া। চ' ইউজফুল হয় আৰু ইয়াৰ পৰা চানচেটৰ ভিউটো বহুত ধুনীয়াকৈ দেখা পোৱা গৈছে, পিচফুল হয় আৰু স্পেচিয়েলি চানচেট আৰু চানৰাইজ আই এম শ্বিয়'ৰ বহুত ধুনীয়া লাগিব। একচুৱেলি আমি অকল চব কথাতে চৰকাৰৰ বা গভৰ্ণমেণ্টত ক'লেও নহয়, কাৰণ যিবোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছে আমাৰ নিজৰ ডিউটি হয় চিটিজেনছ যে আমি সেইখিনি ভালকৈ চাফ চিকুণ ৰাখোঁ। গতিকে আমি যদি নিজৰ জেগা চাফা নকৰোঁ তেতিয়া আমি বাহিৰত গৈ আমি সেইটো কি আমাৰ এটা ইমেজ দিম, সেনেকুৱা এটা কথা। চ' গতিকে চবকে আহ্বান কৰিম যাতে চবৰ কাৰণে ডাষ্টবিন ব্যৱহাৰ কৰক, য'ত যি দৰকাৰ তাতে পেলাব, যাতে ৰাস্তাবোৰ পিক পান পেলাই নষ্ট নকৰে। নতুনকৈ বনাইছে আমি দেখোঁ যে দুদিনতে বেয়া হয়, চ' গতিকে নিজেই মেইনটেইন কৰিব লাগিব। ভাল লাগিছে, খুব ভাল লাগিছে দেখিবলৈ, মানে যাতে এনেকৈ কিন্তু সদায় এনেকৈ থাকে আৰু, ইমান চাফাকৈ ইমান ধুনীয়াকৈ ৰাখিছে, বনাইছে সকলোৰে কাৰণে, সুবিধাৰ কাৰণে চৰকাৰে, সেইটোৱে ভাবোঁ আৰু। আৰু এই একাংশ লোকৰ প্ৰতি কি আহ্বান জনাব যে পিকআপ দিয়ে? নাই নাই, সেইটো যাতে কেতিয়াও নকৰে, আমাৰ সদায় সেইটো মানে কৰাৰ দুদিনৰ পিছতেই চবতে সেইটো দেখাই যায়, মানে পিক পেলোৱাটো সেইটো যেন নকৰে, তাৰমানে বটল ভঙা পিক পেলোৱা সেইখিনি যেন ভদ্ৰামী নকৰে আৰু তেওঁলোকে, সেইটোৱে আহ্বান জনাম সকলোকে আৰু। আপোনালোক ক'ৰ পৰা আহিছে? আমি বৰবাৰী। কোন কোন আহিছে? মই আহিছোঁ মোৰ ভণ্টি, ডাঙৰ ভণ্টি, সৰু ভণ্টি, ভাগিন, ভাইটি, এনেকৈ কাৰণ আমাৰ ইণ্ডিয়াৰ ভিতৰত মই অসমখনে সাংঘাতিক ধুনীয়া বুলি ভাবোঁ, এনেকুৱা গ্ৰীণি কতো নাই, বহুত জেগাত গৈছো, মানে এতিয়া এইটো আমি একেবাৰে ফৰেন কাণ্ট্ৰিৰ লগত মিলাব পৰা এটা সৌন্দৰ্য হৈছে, আৰু এইখিনি যদি মানুহে মেইনটেইন কৰি ৰাখে খুব ধুনীয়াকৈ খুব ভাল হ'ব। আৰু চৰকাৰক বহুত ধন্যবাদ দিছোঁ আৰু যেন এনেকুৱা এনেকুৱা গোটেই ধুনীয়া অসমৰ ঠাইবিলাক ইম্প্ৰুভ কৰে আৰু অসমবাসীক উপহাৰ দিয়ে যে। মানুহখিনিক মোৰ একে বিনম্ৰ অনুৰোধ যেন এই বস্তুবোৰ যেন তেওঁলোকে নষ্ট নকৰে, সদায় ভালে ৰাখে, তেতিয়া মনবোৰো ভাল লাগিব, তেওঁলোকে আহি ভাল পাব, আমি চবেই ভাল পাম, হয়নে নহয়? সেইটোৱে কথা আৰু, বেলেগ কি ক'ব পাৰিছে বাইদেউ? মই ইয়াৰে হয়, কিন্তু মোৰ ল'ৰা অহা যোৱা কৰি থাকে কলেজলৈ, কলেজে মা চাহ আহিবাচোন বৰ ধুনীয়া আছে, হয়নে? ফটো ল'লে দে। ল'লো, খুব ভাল হৈছে, খুব ভাল লাগিছে, সেয়াই ক'লোঁ আৰু সকলোকে অনুৰোধ যাতে কোনো মানে শিক্ষাই নেপেলায়। সুন্দৰ পৰিৱেশ ব্ৰহ্মপুত্ৰৰ কাষেৰে এই দলং সঁচাকৈ অতি মনোমোহা। ক'ৰ পৰা আহিছে আপুনি? শুৱালকুছিৰ। ফটো চটো ল'লে দে। লৈছে, কোন কোন আহিছে? মই মোৰ পৰিবাৰৰ ল'ৰা। হয়, তেওঁলোকক আমি অনুৰোধ জনাম যাতে এনেকুৱা বদ অভ্যাসবিলাক তেওঁলোকে পৰিত্যাগ কৰে,
এই আটাইখিনি সুন্দর করে রাখার দায়িত্ব আমার প্রত্যেকজন নাগরিকরে। এইদরে নতুনকৈ মুকলি করা গুৱাহাটী উত্তর গুৱাহাটী দলংর এলিভেটেড করিডর পৰা নৈসর্গিক পরিবেশ সৌন্দর্যতা উপভোগ করবর বাবে আজি দিনটো বহুসংখ্যক লোক আহি উপস্থিত হয়েছিল। তেওঁলোকে আহি এখন ফটো লৈছে, পরিবেশটো উপভোগ করেছে, সুন্দর এক পরিবেশ। আৰু তেওঁলোকে সকলোৱে এটাই কথাই কৈছে যে যি নতুনকৈ এলিভেটেড করিডর মুকলি করেছে সকলোৱে পরিষ্কার পরিচ্ছন্নতা বজায় রাখব লাগে। বহু সময় দেখবলে পোৱা যায় একাংশ লোকে তামোল খায় বা গুটখা খায়, পিক পেলায়, লেতেরা করে দিয়ে বিভিন্ন ঠাই। গতি আমিও আশা করি সকলে যাতে পরিষ্কার পরিচ্ছন্নতা বজায় রাখে। আর এই মুহূর্তে ময়ংকুরে আপনার মাজের বিদায় লো। ধন্যবাদ।